Good morning friends, welcome back to my channel Ariful Islam. So আজি আমি এটা নতুন টপিক লৈ আহিছো IPO of share market. IPO to কি হয়? Share market কোম্পানী IPO লৈ কিয় আহে? এটা এক্সাম্পল দিও যে স্টার্টআপ এটা যেতিয়া নতুন কোম্পানী এটা স্টার্ট কৰে তো তাতে বিভিন্ন কোম্পানী ফান্ডিং কৰে, বিভিন্ন ইনস্টিটিউশন ফান্ডিং কৰে, যেনেকুৱা ভেঞ্চাৰ্স ক্যাপিটাল হোক, এঞ্জেল ইনভেস্টৰ বিলাক হোক, ইনভেস্ট কৰে। যেতিয়া কোম্পানীতে প্ৰফিট কৰি গৈ থাকে, যেটা প্রফিট করে গই থাকে ডে বাই ডে, তেটা কোম্পানির যেটা নিডস হয় যে আমি আরও ব্রাঞ্চ খোলো, যে আমি আমার 10টা ব্রাঞ্চ আছিলে আমি আকৌ 100টা ব্রাঞ্চ খোলো, তো কোম্পানির হাতত ইমান টকা নাথাকে বা আদার ইনভেস্টরবিলাকো ইমান টকা ইনভেস্ট কৰিব নিবিচাৰে, তেতিয়া কোম্পানিয়ে কি কৰে পাব্লিকৰ পৰা ফান্ডিং বিচাৰে। তো সেইটো কাৰণে IPO জন্ম হৈছিলে। এতিয়া IPOটো ক'ত হয়? আমাৰ শ্বেয়াৰ মাৰ্কেটত হয়। আমাৰ তাৰ আগতে কোম্পানিয়ে পাৰ্টিকুলাৰ নতুন কোম্পানী যিয়ে IPO আনিব বিচাৰিছে সেইটো আমাৰ শ্বেয়াৰ মাৰ্কেটত তেওঁলোকৰ নামটো লিষ্টিং কৰিব লাগিব। লিষ্টিং কৰাৰ আগৰ প্ৰচিডিউৰটো হৈছে IPO। IPOৰ ফুল ফৰ্ম হ'ল ইনিচিয়েল পাব্লিক অফাৰিং। এতিয়া কোম্পানী এটাই যেতিয়া এক্সপানশ্যন কৰিব যাব ন, তাহাঁতক টকাৰ দৰকাৰ হ'ব। তো ইমান টকা যেতিয়া কালেকশ্যন কৰিব যাব, তো ডেফিনেটলি জনসাধাৰণৰ ওচৰত যাবই লাগিব, কাৰণ আমাৰ পপুলেশ্যন, আমাৰ জনসাধাৰণৰ লগতহে আমাৰ বহুত পইচা থাকে। এটপ কৰি পেলাই আমাৰ নৈ বয়। তো সেইধৰণে আমাৰ IPOটো আমাৰ সেইটো চিষ্টেমতে হয়, যেতিয়া কোম্পানীয়ে নিজৰ শ্বেয়াৰ লিকুইডেট কৰি পেলাই পাৰ্টিকুলাৰ 20% 30% শ্বেয়াৰ আমাৰ মাৰ্কেটত এৰি দিয়ে এজ এ IPO। তো IPO যেতিয়া এৰি দিয়ে আৰু সেই 20% 30% শ্বেয়াৰ আমাৰ পাব্লিকে পাৰ্চেছ কৰে, কিনাৰ পিছত সেই পইচা যিটো কালেকশ্যন হয়, সেই কালেকশ্যনখিনি আমাৰ কোম্পানীয়ে নিজৰ এক্সপানশ্যনৰ কাৰণে বা নিজৰ ব্ৰাঞ্চ এক্সপানশ্যনৰ কাৰণে ইউজ কৰে। এতিয়া কথাটো হ'ল যে IPOত কেনেকৈ আনে। IPOৰ ডিটেইলছ আলোচনাখিনি আমি ইয়াত অকণমান মই বেছিক থুলমূল আইডিয়াটো মই আপোনালোকক দিব বিচাৰিছোঁ যে কোম্পানী এটা যেতিয়া IPO আনিব, তাৰ আগতে কোম্পানীৰ নিজৰ গোটেই ফাণ্ডামেণ্টেলছখিনি, গোটেই প্ৰচিডিংখিনি আমাৰ সেবিক দিব লাগিব। সেবি হ'ল চিকিউৰিটি এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া, গোটেই ৰুলছ এণ্ড ৰেগুলেশ্যনখিনি দিব লাগিব। তো তাৰ কাৰণে কোম্পানীয়ে ৰেড হেয়াৰিং প্ৰস্পেক্টাছ কোম্পানী নিজৰ ৱেবছাইটত দি দিয়ে আৰু সেবিত তাতো জমা দিয়ে। গোটেই ক্ৰাইটেৰিয়াখিনি যেতিয়া ফুলফিল হৈ যাব, গোটেই ক্ৰাইটেৰিয়াখিনি ফুলফিল হোৱাৰ পিছত সেবিয়ে যেতিয়া এপ্ৰুভেল দিব, তেতিয়াহে কোম্পানীৰ IPOটো লিষ্টিং হ'ব। এতিয়া IPO এটা যেতিয়া লিষ্টিং হ'বলৈ গৈ থাকে, তাৰ আগতে কোম্পানীয়ে কিছুমান ইছ্যু প্ৰাইচ দিয়ে। এতিয়া ইছ্যু প্ৰাইচটো ফিক্স ইছ্যু প্ৰাইচ থাকে আৰু এটা ৰেঞ্জত ইছ্যু প্ৰাইচ থাকে। তো এতিয়া ফিক্স ইছ্যু প্ৰাইচ আগতে আছিলে, এতিয়া এটা পাৰ্টিকুলাৰ ৰেঞ্জ দি দিয়ে, য'ত আমাৰ 15% to 20% এটা ৰেঞ্জ থাকে। যেনেকৈ ফৰ এক্সাম্পল এটা কোম্পানীয়ে নিজৰ IPO লৈ আহি আছে, তো পাৰ শ্বেয়াৰৰ দাম তেওঁলোকে 100 ৰুপিজৰ পৰা 120 ৰুপিজ ৰাখি দিছে, ঠিক আছে। তো IPOটো যেতিয়া মাৰ্কেটত মানুহে ৰিটেইল কাষ্টমাৰবিলাকে কিনিব যাব, তো কিনিব যোৱাৰ আগতে তাতে কিছুমান এলটমেণ্ট দিয়া থাকে। এলটমেণ্টবিলাক হ'ল, ফাৰ্ষ্ট এলটমেণ্টটো থাকে আপোনাৰ QIBৰ কাৰণে 50% কটা ৰিজাৰ্ভেশ্যন থাকে। QIB হৈছে কোৱালিফাইড ইনষ্টিটিউশ্যনেল বায়াৰ্ছ। QIB বুলি কোৱা হয়। তেওঁলোকৰ কাৰণে 50% কটা থাকে। তাৰপিছত নেক্সট ষ্টেপটো আহি যায় যেনেকুৱা HNI, হাই নেটৱৰ্থ ইণ্ডিভিজুৱেলছ বা NII বিলাকো থাকে, য'ত ইনষ্টিটিউশ্যনেল বায়াৰ হয় তেওঁলোকে। তো তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে 15%। বাকী যি 35% থাকে, সেই 35% আমাৰ ৰিটেইল কাষ্টমাৰৰ কাৰণে হয়। তো এতিয়া ৰিটেইল কাষ্টমাৰ কাক কোৱা হয়? যিবিলাক ৰিটেইল ইনভেষ্টৰ কাক কোৱা হয়? যিবিলাক ৰিটেইল ইনভেষ্টৰ 2 লাখতকৈ কম ইনভেষ্ট কৰে, তেওঁলোকক ৰিটেইল ইনভেষ্টৰ কৰা হয়। চ' ৰিটেইল ইনভেষ্টৰ কাৰণে 35% ৰিজাৰ্ভেশ্যন থাকে। বাকী আদাৰ কোটাবিলাকতো মই ক'লোৱে, যেনেকৈ QIB হওক, HNI হওক, NII হওক, তেওঁলোকৰ কাৰণে বাকী আদাৰ ৰিজাৰ্ভেশ্যনখিনি থাকে। তো আমাৰ ভাগত মাত্ৰ আমি 35% পাওঁ। তো এতিয়া কোম্পানী যেতিয়া ইছ্যু কৰোঁতে পাৰ্টিকুলাৰ প্ৰাইচ এটা ৰেঞ্জ দি দিব। পাৰ শ্বেয়াৰৰ দাম 100 ৰুপিজ থাকিলে 100ৰ পৰা 115 ৰুপিজ দি দিলে। চ' 100 ৰুপিজ বেছ ভেলুটো কোৱা হয় ফ্ল'ৰ প্ৰাইচ, আৰু যিটো কাট অফ থাকে, যিটো আপোনাৰ 115 ফৰ এক্সাম্পল 100 to 115 থাকিলে, তো 115টো কোৱা হ'ব আপোনাৰ কাট অফ প্ৰাইচ বা কেপ প্ৰাইচ। এতিয়া কোম্পানী এটা সেইটো প্ৰাইজত আপোনাৰ ৰেঞ্জত এৰি দিয়ে। থ্ৰু আমি কেনেকৈ পাৰ্চেছ কৰিম? থ্ৰু আমি ডিমেট একাউণ্টৰে আমি পাৰ্টিকুলাৰ বিডিংটোত আমি বিড কৰিব লাগিব। এতিয়া যদি সাবস্ক্ৰাইবাৰ বেছি হৈ যায়,
সে মোৰ আমাৰ শ্বেয়াৰ আছে 100 এতিয়া যদি সাবস্ক্ৰাইবাৰ 200 হৈ যায় মই এক্সাম্পল দিছো সে সাবস্ক্ৰাইবাৰ আছে 100 আৰু আমাৰ হৈ গল 200 এপ্লিকেন্ট তেতিয়া এটো ওভাৰ সাবস্ক্ৰাইব হোৱা বুলি কোৱা হয় তো হেতু ক্ষেত্ৰত কি হ'ব যে আমাৰ যেটো কোম্পানীয়ে থাকে অনলাইন লটাৰী সিস্টেম কৰে তাৰ পৰা আমাৰ এলটমেন্টটো দি দিয়ে এতিয়া যেতিয়া আমাৰ এলটমেন্টটো কমপ্লিট হৈ গল আইপিঅ আফটাৰ লটাৰী এলটমেন্টটো হৈ গল তাৰ 2 দিনৰ বা 3 দিনৰ ভিতৰত পাৰ্টিকুলাৰ আইপিঅ টো লিস্টিং আমাৰ শেয়াৰ মাৰ্কেটত হৈ যায় কোম্পানীয়ে শেয়াৰ মাৰ্কেটত লিস্টিং কৰিব হয়তো এনএসই নহলে বিএসইত কৰিব পাৰে নহলে দুটা এক্সচেঞ্জতে আমাৰ লিস্টিং কৰিব পাৰে তো ইটোৱে হল মোটামুটি এটা আইডিয়া যে আইপিঅ টো কি হয় ৰিসেন্টলি এটা খবৰ দি আছো আপোনালোকক এলআইসি যেটো ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ আইপিঅ আহিবলৈ গৈ আছে এলআইসি তো এলআইসি ৰিপৰ্ট আমি নেক্সট ভিডিঅটো মই দিম এলআইসি বিষয়ে অকমান ডিটেইলছ আপোনাক দি দিম আপোনালোকে কেনেকৈ ইনভেষ্ট কৰিব পাৰে এলআইসিৰ আইপিঅত য'ৰ পৰা আমি এটা বহুত ডাঙৰ এটা বহুত অপৰচুনিটি আছে আমাৰ থ্ৰু আইপিঅ আমাৰ টকাটো আমাৰ ইনভেষ্টমেন্টটো দুগুণ বা 3 গুণ বা 4 গুণ বা কিছুমান 10 গুণ 20 গুণ 100 গুণো কৰিব পাৰো 100 টাইমছ যেনেকৈ লাষ্ট টাইম আইপিঅ আহিছিলে আইআৰচিটিচিৰ যাৰ আজিৰ ডেটত যাৰ ৰিটাৰ্ণ হৈছে 116% যেটো আইপিঅ ভ্যালু আছিলে আইপিঅ ভ্যালু বা লিস্টিং ভ্যালুৰ পৰা 116% ৰিটাৰ্ণ দিছে আইআৰচিটিচিয়ে কিন্তু এটা কথা সাৱধান দেই ইনভেষ্টমেন্ট ইটো আপোনাৰ ৰিস্ক হয় আপুনি এনালাইসিস কৰিব নিজৰ এসেট নিজৰ টকা ইনভেষ্ট কৰাৰ আগতে আপুনি নিজে এনালাইসিস কৰিব ইটো এটা আপোনাৰ এডুকেশনাল ভিডিঅ'ই হয় নট ৰিকমেন্ডেশন তো আপোনালোকে ইনভেষ্টমেন্টটো আপোনালোকে নিজৰ ৰিস্কত কৰিব মই ইয়াত জাস্ট আপোনালোকক ৰাস্তাটো দেখাই দিব পাৰো আপোনালোকক নলেজটো দিব পাৰো প্লিজ ডু ইউৰ ইনভেষ্টমেন্ট এট ইউৰ ওন ৰিস্ক সো নেক্সট আমি আলোচনা কৰিম এলআইসি আইপিঅৰ ওপৰত এলআইসিৰ বিষয়ে ডিটেইলছ ভিডিঅ'টো নেক্সট ভিডিঅ'ত মই লৈ আহিম ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ আইপিঅ আহিবলৈ গৈ আছে সো থ্যাংক ইউ ভেৰি মাছ আজিৰ কাৰণে এইখিনি নেক্সট আমি ডিটেইলছ আকৌ নেক্সট ভিডিঅ'ত বেলেগ বিষয়ত আমি আলোচনা কৰিম তো ইয়াৰ যদি আপোনালোকে চেনেল সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেছি যদি আপোনালোকে আকৌ জ্ঞান আহৰণ কৰিব বিচাৰে আপোনালোকে যদি কিবা বুজা নাই আপোনালোকে কমেন্ট বক্সত আপোনালোকৰ কোৱেশ্চনবিলাক মোক সুধিব পাৰে মই আপোনালোকৰ এনসাৰবিলাক দিবলৈ চেষ্টা কৰিম তো আৰু আগৰ ভিডিঅ'বিলাক যদি আপোনালোকে চোৱা নাই শেয়াৰ মাৰ্কেটৰ ওপৰত বেছিক নলেজ অফ শেয়াৰ মাৰ্কেট মই আই বেটনত আপোনালোকৰ লিংকটো দি দিম আপোনালোকে তাত গৈ পেলাই মোৰ বেছিক নলেজ অফ শেয়াৰ মাৰ্কেটৰ সিৰিজটো চাই ল'ব থ্যাংক ইউ ভেৰি মাছ সাইনিং অফ